কবিতাৰ শীৰ্ষক চল। কবি জ্যোতিষ তালুকদাৰ। যুদ্ধ লাগিছে ইউক্ৰেইন আৰু ৰাছিয়াৰ। ধ্বংস হৈ গ'ল ধুনীয়া ধুনীয়া অট্টালিকাবোৰ, আৰু ৰঙা আঙঠাৰ মাজত জ্বলি ৰ'ল হেজাৰ ইউক্ৰেইন জনতাৰ দস্তাবেজ। ৰজাৰ হুকুম, যুঁজি যোৱা সেনানী শেষ বিন্দু তেজ থকালৈকে বচাব লাগিব ইউক্ৰেইন। তৰিলে দেশ, মৰিলে স্বৰ্গ। জেলেনস্কি, যুদ্ধ কমেডি শ্ব' নহয়। যুদ্ধত বোমা ফুটিলে নিৰীহজনৰ মৃত্যু ঘটে। গাৰ পৰা ওলোৱা ৰঙা ৰংবোৰ তুমি অভিনয় কৰা শ্ব'বোৰৰ দৰে কৃত্ৰিম নাছিল, সেয়া তেজ, মানুহৰ ৰঙা তেজ। আজি তোমাৰ কমেডি ভাল পোৱা মানুহবোৰৰ ওঠৰ হাঁহিত আতংকৰ কঁপনি, নিৰাশ্ৰয় তোমাৰ দেশৰ জনতা। হাই জেলেনস্কি, তুমি বুজিয়েই নাপালা আমেৰিকাৰ চতুৰালি, বাধ্য কৰালে তোমাক কূটনৈতিক চলেৰে শক্তিশালী ৰাছিয়াৰ বিপক্ষে যুদ্ধ কৰিবলৈ। বেপাৰ লাগে আমেৰিকাক, বুকুৰ আপোন হেৰাল তোমাৰ দেশৰ জনতাৰ, তাতে কি আহে যায় সিহঁতৰ? আধিপত্য লাগে বিশ্বত, এই কথা নুবুজিলা বাবেই এপদ এপদকৈ হেৰুৱালা তোমাৰ ইউক্ৰেইনৰ চিনাকি। আত্মগৌৰৱী আমেৰিকাই কেতিয়াও নিবিচাৰে তোমাৰ ছাত জিৰক সিহঁতৰ আভিজাত্য। সিহঁত ছুপাৰ পাৱাৰ হ'ব খোজে, ছুপাৰ পাৱাৰ। পাৰিলা জানো ভেদিব ৰাছিয়াক, পালা জানো সহায় আমেৰিকাৰ। মূৰ তুলি থিয় হৈছিলা মাথো, দেখিলা কেনেকৈ ধ্বংস কৰিলে তোমাৰ দেশক। এতিয়া তল মূৰ কৰি ৰৈ থাকা অনাগত বহু বছৰলৈ। হাই জেলেনস্কি, ইউক্ৰেইনক তুমিয়েই নাশ কৰিলা।